26 জানুৱাৰী 2024 সেইকাৰণে ভিন্দই খানা এটা খাওঁ বুলি ভিন্দহঁতৰ ঘৰলৈ মাতি পঠিয়ালে আৰু এই পুখুৰীটো যে ভিন্দই নতুনকৈ কৰা এটা ফিচাৰী নতুনকৈ কৰিছে আৰু ভিন্দৰ লগত আছে ৰিংকুদা অনুপম ভিন্দু মই লগৰ জানক লৈ আহিলোঁ ভিন্দহঁতৰ ঘৰলৈ বুলি আৰু এইফালে ৰিংকুদাই মাংস বনাই আছে লোকেল চিকেন ৰেডি হৈছে আৰু বেছি নাই হেল্পাৰ অনুপমে হেল্প কৰি দি আছে ৰিংকুদাক আৰু এইফালে পুখুৰী পাৰত বহিবলৈ একো ব্যৱস্থা নথকাৰ কাৰণে জান আৰু ভিন্দই ওচৰৰে বাঁহ এডাল কাটি সৰুকৈ চাং এখন বনাই আছে আৰু মই অলপমান ব্ৰইলাৰ মাংস আছিলে ব্ৰইলাৰখিনি বনোৱাৰ কেৰাহী নানিলে সেইকাৰণে মই অলপ চুঙা এটা কাটি আনি চুঙাতে দিওঁ বুলি ভাবিছোঁ চাংখন ৰেডি হৈ গ'ল ভিন্দৰ জানে বনোৱা চাংখন কেপাচিটি অনলি 2 পাৰ্চন ফাইনেলি মাংস হৈ গ'ল মাংস নমাব পৰা হ'ল এতিয়া আমি খাবলৈ বহিছোঁ খানা ৰেডি হ'ল যিহেতুকে আমি খাবলৈ বহিলোঁ ৰিংকুদাই বনোৱা মাংসখিনি খুবেই ধুনীয়া হৈছে মই চুঙাত দিয়া মাংসখিনি ইমান বেয়া হোৱা নাই আৰু চ' গাইজ আজি ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব চাই থাকিব টেষ্ট অফ নৰ্থ ইষ্ট এণ্ড এণ্টাৰটেইনমেণ্ট হাই তুমি বিয়া পতা নাই নাই পতা নহয় পাতিব মন আছে ছোৱালী লাগে নে বোৱাৰী লাগে শ্ৰীমতী যেন লাগে কোন জেগা লাগে আমাৰ অসমৰ কোন জেগা লাগে কোন জেগা অসমৰ চাইড ডিষ্ট্ৰিক্টত নিজৰ ডিষ্ট্ৰিক্ট হ'লেতো খৰচাটো কম নাপাবা বহুত খৰচা হ'ব নীলপুৰ আৰু নীলপুৰ নকৰোঁ আৰু কোনগাঁও ফালৰ বেছি ভাল ওচৰতে জাপ মাৰিলে পায় তেল নাথাকিলে কথা নাই মানুহজনীক থৈ আহিব পাৰিম খোজকাঢ়ি চাই দিম হ'ব দিয়া তোমাৰ কাৰণে আজি 26 জানুৱাৰী দিনা খানা পিনা খাই চবৰ লগত এসাঁজ ভাল লাগিল চবৰে ভাল